আবতৰীয়া বানত ককবকাইছে ৰাজ্য। আহিনৰ বানে ক্ৰমে লৈছে ৰুদ্ৰৰূপ। বানৰ সমানে ঠায়ে ঠায়ে খহনীয়া ভূমিস্খলনৰ সংহাৰ। বানাক্ৰান্তক দিয়া প্ৰতিশ্ৰুতি পূৰণত এতিয়াও ব্যৰ্থ সাংসদ বিধায়ক। হয়, বাৰিষা অথবা ভদীয়া বান নহয়, এতিয়া আহিনৰ বানে সংহাৰী ৰূপ লৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে। অসম তথা কাষৰীয়া ৰাজ্যসমূহত অব্যাহত থকা মুষলধাৰ বৰষুণে ফেনে ফুটুকাৰে ওফন্দাইছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহক। বানৰ তৃতীয় ঢৌৱে ক্ষতিগ্ৰস্ত কৰিছে ৰাজ্যৰ 11খন জিলা। 50,000তকৈও অধিক লোকে আহিনৰ বানত হেৰুৱাইছে সৰ্বস্ব। মুখ্যতঃ উজনি আৰু উত্তৰ অসম হৈছে বাৰুকৈয়ে ক্ষতিগ্ৰস্ত। ডিব্ৰুগড়, ধেমাজি, তিনিচুকীয়া, দৰং, গোলাঘাট আদিৰ উপৰিও এতিয়া বানৰ সংহাৰ দেখা গৈছে দক্ষিণ বৰপেটাতো। চেঙাৰ ৰাজচক্ৰৰ কাছমাৰীত অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়া। খহনীয়াত গৃহহীন হৈ পৰিছে অঞ্চলটোৰ প্ৰায় 60টা পৰিয়াল। ব্ৰহ্মপুত্ৰত জাগ হৈছে শ শ বিঘা কৃষিভূমি। ভয়ংকৰ খহনীয়া নিদ্ৰা হৰিছে অঞ্চলটোৰ ৰাইজৰ। আপোন ঘৰখন নিজ হাতেৰে ভাঙি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানাক্ৰান্ত। ইফালে গৰাখহনীয়া ৰোধৰ বাবে দিয়া প্ৰতিশ্ৰুতিৰ ৰক্ষাত সাংসদ আব্দুল খালেক আৰু বিধায়ক আশ্ৰাফুল হুছেইন সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱাৰ অভিযোগ ভুক্তভোগীৰ। জলসম্পদ বিভাগেও নদী বান্ধৰ বাবে আজিলৈকে এটকাও আবণ্টন নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। কাছমৰা সোণৰচলি যিখিনি এলেকা, এলেকাত এক বছৰ ধৰি বেছিকৈ ভাঙি আছে, চাৰি বছৰ ধৰি ভাঙি আছে, কিন্তু এক বছৰ ধৰি বেছিকৈ ভাঙি আছে। এই এক বছৰ ধৰি যিখিনি ভাঙি আছে, আমাৰ প্ৰতিনিধিবিলাকে এম পি কওক, এম এল এ কওক, পঞ্চায়ত প্ৰতিনিধি কওক, কোনেও এই প্ৰতিৰোধৰ কাৰণে কোনো ব্যৱস্থা কৰা নাই আজিলৈ। এনে আহি চাই যায়, চাই যোৱাৰ পিছত আজিলৈ এটা এটা টকাৰ এটা টকাও আজিলৈ বান বিভাগত দিয়া নাই। ইতিমধ্যে আমাৰ বিধানসভাত যিখিনি আলোচনা হৈছে বেলেগ বেলেগ ঠাইত দিছে, কিন্তু আমাৰ কাছমৰা সোণৰচলি এলেকাত এটকাও ধৰা নাই। মুঠতে ভয়াবহ বানত পুনৰ এবাৰ ককবকাইছে ৰাজ্যবাসী। ভয়াবহ বান খহনীয়াৰ পৰা ৰাজ্যবাসীক ৰক্ষা কৰিবলৈ এতিয়া মুখ্যমন্ত্ৰী তথা চৰকাৰ প্ৰশাসনক কাতৰ অনুৰোধ জনাইছে বানে ধোৱা অসমৰ বানাক্ৰান্তই। সোণতলীৰ পৰা ফজলুৰ ৰহমানৰ সহযোগত দ্য নিউজ প্লাছ।